তীৰ্থসকল আৰু কটন বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয় আৰু অসমৰ নানা মহাবিদ্যালয়ৰ পৰা সমবেত হোৱা ছাত্ৰ ছাত্ৰীসকল, আজিয়ে আপোনালোকে, তোমালোকে বুলি কৈছোঁ, আজি তোমালোকে অসম ৰক্ষাৰ যুদ্ধৰ বাবে যি শংখলাদ কৰিলা, সি গোটেই অসমত জাগৰণ আনিব, মোৰ কোনো সন্দেহ নাই যে 100 বছৰ আগৰ পৰাই আমাৰ অসমৰ ছাত্ৰ সমাজে অসমৰ দুৰ্যোগৰ সময়ত, অসমৰ দুৰ্দিনৰ সময়ত আগবাঢ়ি আহি গোটেই সমাজত প্ৰাণ সঞ্চাৰ কৰিছিল আৰু আন্দোলনেৰে মুখৰ কৰিছিল। বহু প্ৰতিপত্তিশালী দমনমূলক মনোভাৱৰ ঔপনিৱেশিক ব্ৰিটিছ চৰকাৰক বাৰে বাৰে পানী খুৱাইছিল আৰু এইসকল লোকৰ ত্যাগ, এওঁলোকৰ পৰিশ্ৰম, এওঁলোকৰ সাহসৰ কাৰণে আমি স্বাধীন হ'লোঁ। এই স্বাধীনতা কেনেকুৱা স্বাধীনতা? প্ৰথমতে আমাৰ ব্যক্তিৰ স্বাধীনতা, আমাৰ মত প্ৰকাশৰ স্বাধীনতা, জাতি হিচাপে অসমীয়া, বাঙালী, তামিল, তেলেগু ইত্যাদি জাতি হিচাপে বাছি লোৱাৰ স্বাধীনতা, আৰু এখন গণতন্ত্ৰ নিৰ্মাণৰ কাৰণে স্বাধীনতা। আজি কিন্তু আমি দিল্লীৰ মসনদত দেখিছোঁ 101তন্ত্ৰী চৰকাৰ। এই চৰকাৰে কাৰো কথা নুশুনে। গণতন্ত্ৰ গণতন্ত্ৰ নহয় যদি জনসাধাৰণৰ ইচ্ছা, জনসাধাৰণৰ আৱেগ অনুভূতিক অগ্ৰাহ্য কৰে। আজি অসমৰ বিভিন্ন জনগোষ্ঠীৰ মানুহৰ, উত্তৰ পূবৰ মানুহৰ আৱেগ অনুভূতি, আশা আকাংক্ষা সকলো নস্যাত কৰি ভৰিৰে গচকি আজি এই বিজেপি চৰকাৰে আৰু তাৰ যিবোৰ দলাল বহতীয়া সংগী সাৰথী আছে, সিহঁতে মিলি দেশত এটা নতুন ধৰণৰ শাসনতন্ত্ৰ প্ৰতিষ্ঠা কৰিবলৈ ওলাইছে লাহে লাহে। আমি এইসকলক কোনো ধৰণৰ প্ৰশ্ৰয় দিব নোৱাৰিম, কাৰণ আমাৰ ভৱিষ্যত, আমাৰ জাতীয় অস্তিত্ব, আমাৰ ভাষা, আমাৰ সংস্কৃতি, আমাৰ ৰাজনৈতিক অধিকাৰ আমি কাৰো হাতত আত্মসমৰ্পণ কৰিব নোৱাৰোঁ। বন্ধুসকল, আপোনালোকে আজি যি উদ্যোগ লৈছে সেই বিষয়ে বহলাই কোৱাৰ বোধহয় প্ৰয়োজন নাই, সকলোৱে জানে কথাটো কি হ'বলৈ গৈ আছে। আৰু এই সম্পৰ্কে আমি মনত ৰখা ভাল যে এইটো এটা জাতিৰ বিৰুদ্ধে বা ধৰ্মৰ বিৰুদ্ধে এইটো সংগ্ৰাম নহয়, এই সংগ্ৰাম হৈছে এটা স্বৈৰতন্ত্ৰী চৰকাৰৰ বিৰুদ্ধে। কেব আনিবৰ কাৰণে ভাৰতৰ ক'তো আন্দোলন হোৱা নাই, তেওঁলোকে নিজাববীয়াকৈ, নিজা মতলবেৰে এই আইনখন আমাৰ ওপৰত আৰোপ কৰিবলৈ বিচাৰিছে। আৰু বহুদিন ধৰি অসমত ইয়াৰ বিৰুদ্ধে নানা প্ৰতিবাদ প্ৰতিৰোধ হৈ থকা স্বত্বেও চকু মেলি চোৱা নাই। জ্যেষ্ঠ মন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে কেব প্ৰৱৰ্তন কৰাৰ বিৰুদ্ধে যিবোৰ যুক্তি সংগঠনবিলাকে দিছে আমি পতিয়ন নকৰোঁ, পতিয়ন নাযাবাই। এটা সাধু কথা আপোনালোকৰ মনত আছে, তোমালোকৰ মনত আছে, যে নিজৰাৰ ওপৰত বাঘে পানী খাই আছে, তলত এটা ভেড়া ছাগলী পোৱালীয়ে পানী খাই আছে। বাঘে তাক দেখি ভাবিলে যে আজি দুপৰীয়াৰ সাজ ইয়াৰে মই পুৰাম। তাৰপিছত তাক এই তই বৰ পানী ঘোলা কৰিছ। ভেড়া ছাগলীটোৱে ক'লে নাই, সেইটো মই তলতহে পানী খাইছোঁ, আপোনাৰ ওপৰৰ পানী কেনেকৈ হ'ল হ'ব। বাঘে যুক্তিৰ পিছত যুক্তি দিলে, সিও যুক্তি কাটিলে। তেতিয়া ভাই যুক্তি শুক্তি মই নামানো, মই তোক আজি বধ কৰিম, তই মোক হেৰি কৰিছ। আজি কেন্দ্ৰীয় চৰকাৰৰ মনোভাৱ তেনেকুৱা, তেওঁলোকে কাৰো কথা নুশুনে, কাৰো যুক্তিত বিশ্বাস নকৰে, কাৰো যুক্তিত পতিয়ন নাযায়, যি কৰিব খোজে তাকে কৰিব খুজিছে। স্বৈৰতন্ত্ৰীৰ প্ৰধান লক্ষণ আৰু ইয়াৰ দ্বাৰা তেওঁলোকে বহুত অন্যায় কৰিব খুজিছে। কেৱল অসমৰে অন্যায় নহয়, হিন্দু মুছলমানৰ এটা বিষাক্ত ৰাজনীতি চাৰিওফালে বিয়পাই দিব খুজিছে। যি সময়ত দেশত নিৰ্বাচিত চৰকাৰে গণতন্ত্ৰ ধ্বংস কৰিছে, সংবিধানক পৰাঘাত কৰিছে,
জাতি জনগোষ্ঠীসমূহক নিঃশেষ কৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে। সেই সময়ত অসমৰ ছাত্ৰ সমাজে যি সংগ্ৰামৰ সূচনা কৰিছে তাৰ বাবে তেওঁলোকক মই চালাম জনাইছোঁ। এই সংগ্ৰাম অসমীয়া জাতিক ৰক্ষা কৰাৰ সংগ্ৰাম, এই সংগ্ৰাম গণতন্ত্ৰ ৰক্ষাৰ সংগ্ৰাম, এই সংগ্ৰাম সংবিধানক ৰক্ষা কৰাৰ সংগ্ৰাম। ইয়াৰ কোনো কাৰণতে কোনো শক্তিয়ে কোনো পুলিচ মিলিটাৰীয়ে ভংগ কৰিব নোৱাৰে। ইতিহাসৰ পাতে পাতে এই কথা জিকি আজিৰ এই সমাৱেশে বহু কথা প্ৰমাণ কৰিলে। আমাৰ নেতাসকলে কেৱল গাদীৰ স্বাৰ্থত মোদী অমিত শ্বাহৰ চৰণ চুই কৈছিল যে আপোনালোকে আইনখন আনক আৰু আমাৰ তাত যি অলপ চলপ বিদ্ৰোহ প্ৰতিবাদ হৈছে সেইবোৰ আপুনি আপোনা আপুনি ঠাণ্ডা হৈ যাব। আৰু তেওঁলোকে কৈছিল যে অসমীয়া সমাজত বিভাজন আনি সংগ্ৰাম দুৰ্বল কৰা হ'ব আৰু সেই বিভাজন তেওঁলোকে আনিছে। অৱশেষত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহতো তেওঁলোকে সেই বিভাজন আনিবলৈ চেষ্টা কৰিছে। কিন্তু আজি এই সমাৱেশে প্ৰমাণ কৰিলে যে কোনো অমিত শ্বাহ, কোনো মোদী, কোনো সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাই আমাৰ মাজত বিভাজন আনিব নোৱাৰে। ছাত্ৰ সমাজৰ এটা অংশ, ছাত্ৰ সমাজৰ এটা সৰু অংশ বিক্ৰী কৰিব পাৰে, কিনি লৈ যাব পাৰে, কিন্তু অসমৰ সামগ্ৰিকভাৱে ছাত্ৰ সমাজ আজি বদ্ধপৰিকৰ। এই শাসন উভয়ে নেপেলোৱা পৰ্যন্ত ছাত্ৰ আন্দোলন শান্ত নহয়, এই ছাত্ৰ আন্দোলন অব্যাহত থাকিব। অসম আন্দোলনৰ স্নায়ু কেন্দ্ৰ, ইয়াতে আমি দিনলিখা কটাইছিলোঁ, ইয়াৰ পৰা আন্দোলন আমি পৰিচালনা কৰিছিলোঁ। আৰু ইয়াৰ পৰা ওলাই যোৱাৰ পিছত আমি যেতিয়া ভৱানীপুৰত হিৰৰ পিছে পিছে খেলি গৈ খৰ্গেশ্বৰৰ ভিতৰত ল'বলৈ সক্ষম হৈছিলোঁ, সেই অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ। আৰু তাৰ লগে লগে 855 যি শ্বহীদৰ কথা আহিছে, আজি এই চৰকাৰে কেবলৰ জৰিয়তে অসম আন্দোলনৰ শ্বহীদসকলক দ্বিতীয়বাৰৰ বাবে হত্যা কৰি শ্বহীদ কৰিব বিচাৰিছে, এই কথা অসমৰ ৰাইজে কেতিয়াও মানি নলয়। কেব সম্পৰ্কত মই বিশ্লেষণ দাঙি ধৰিব নাযাওঁ। অতি ভয়াৱহে আইনখন বিলখন সম্পৰ্কত ইতিমধ্যে বক্তাসকলে বক্তব্য ৰাখিছে আৰু ইয়াৰ ভিতৰত বহুত বুদ্ধিজীৱী ছাত্ৰ নেতা ইয়াৰ আছে, তেখেতসকলে ক'ব। আমি মাত্ৰ মনত ৰখা উচিত যে আমাৰ কাষতে থকা সেই ত্ৰিপুৰাখনৰ কথা মন কৰক। তাৰ যিবিলাক জনগোষ্ঠী আছিল তেওঁলোকে বৰ্তমান পাহাৰত থাকে। তাৰ যিজন মুখ্যমন্ত্ৰী হৈছে সৌ যিদিনা বাংলাদেশৰ পৰা আহি বিপ্লৱে মুখ্যমন্ত্ৰী হৈছে। আৰু যদি অসমত এই কেবখন আহিবলগীয়া হয়, অসমৰ ভাষা, অসমৰ সংস্কৃতি, অসমৰ সাহিত্যৰ লগতে অসমীয়া জাতি নিঃশেষ হৈ যাব। আমি দায়বদ্ধ, অসম আন্দোলনৰ আমি সন্মুখৰ পৰা যিহেতু নেতৃত্ব দিছিলোঁ, গতিকে এই আন্দোলনৰ যিখন চুক্তি হৈছিল এই চুক্তি যদি কোনোবাই প্ৰেতিৰে কৰে কাকো ক্ষমা কৰা নহ'ব। সেয়ে সকলোকে আহ্বান জনাইছোঁ, বিভিন্ন ভাষা, বিভিন্ন গোষ্ঠী, বিভিন্ন ছাত্ৰ সংগঠন, বুদ্ধিজীৱী, সাহিত্যিক, সাংবাদিক সকলোৱে একেখন মঞ্চৰ পৰা যাতে আমি আগন্তুক দিনত এই কেবৰ বিৰুদ্ধে আমি সবলভাৱে প্ৰতিবাদ কৰিব পাৰোঁ। আৰু তাৰ লগে লগে এই বিশ্বাসঘাতক ভাৰতীয় জনতা পাৰ্টী যিসকলে তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত কৈছিল অসম চুক্তি আখৰে আখৰে পালন কৰিম বুলি, এই অসম গণ পৰিষদ দল যি দলে শ্বহীদৰ কেঁচাকেজৰ ওপৰেৰে আহি আজি শাসনত আছে, তেওঁলোকে যেতিয়া বিশ্বাসঘাতকতা কৰিছে এই বিশ্বাসঘাতকসকলক আমি কেতিয়াও ক্ষমা নকৰোঁ। আপোনালোকে ওলাই আহক, অসম গণ পৰিষদৰ নেতাসকল, তৃণমূল কৰ্মীসকল, ভাৰতীয় জনতা পাৰ্টি যিসকল নেতা কৰ্মী আছে, যিহেতু আপোনালোকে অসমৰ প্ৰতি দায়বদ্ধ, কাইলৈ জাতি শেষ হৈ গ'লে আমি আমাৰ কথা স্পষ্ট কৈছোঁ, আপোনালোকে কিন্তু নিজৰ টাইটেল চেঞ্জ কৰিব লাগিব। গণতান্ত্ৰিকভাৱে আমি চৰকাৰে যিটো কৰিব বিচাৰিছে বা যিখন আইন আনিব বিচাৰিছে সেই আইনখনক কেনেদৰে কাৰ্যকৰী নোহোৱা কৰিব পাৰোঁ তাৰে ব্যৱস্থা কৰিব লাগিব। গতিকে গণতন্ত্ৰত ৰাইজকে ৰজা বুলি কোৱা হয়, যিহেতু এই আইনখন অসমৰ কাৰণে সকলোতকৈ বেছি বিপদজনক, গতিকে অসমীয়া ৰাইজেই বেছিকৈ প্ৰতিবাদ কৰিব লাগিব আৰু অসমীয়া ৰাইজ ওলাই আহিব লাগিব, কাৰণ অসমীয়া ৰাইজ আন্দোলন কৰি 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 ভাগৰি পৰিছে, কিমান আন্দোলন কৰিব। গতিকে
হয়, আৰু ৰাইজে তাতোতকৈ ডাঙৰ কথা, ৰাইজে খুব ঠগন খাইছে। এতিয়া যিসকল নেতা তেওঁলোকতো আন্দোলনৰ বাটেই নেতা হোৱা মানুহ, ৰাইজে ঠগন খাইছে। গতিকে ৰাইজ আহিবলৈ সহজে সাজু নহয়, কিন্তু আমি আহিছোঁ এইকাৰণে যে আমি বুজি পাইছোঁ যে ইয়াতকৈ ডাঙৰ বিপদ অসমলৈ আৰু অহা নাই। বিগত সময় দেখাইছিলে শিল্পী সমাজ আহিছিলে, প্ৰায় শিল্পী কিন্তু নিমাত হৈ বহি আছে, তেনেকুৱা একো কথা নাই। শিল্পী আহিব, জাগিব, শিল্পীয়ে নিজৰ নিজৰ ঠাইত কাম কৰি আছে। এইটো আমাৰ খেতি কৰা মানুহৰ খেতিৰ সময়, গানৰ খেতিয়ে হওক, ধানৰ খেতিয়ে হওক, গতিকে এনেকুৱা এটা সময়ত আহিছে। এতিয়া শিল্পীসকল গানৰ খেতিত লাগি আছে, কোনোবাই চিনেমা নিৰ্মাণ কৰি আছে, সকলোৱে নিজৰ নিজৰ খেতিত লাগি আছে, কোনোবাই ধানৰ খেতিত লাগি আছে, অসমীয়া ৰাইজ, গাঁৱৰ ভূঞৰ যিবোৰ ৰাইজ ধানৰ খেতিত লাগি আছে, ছাত্ৰসকল পৰীক্ষা আছে এইখিনি সময়ত। গতিকে কথাটো এনেকৈ আমি বাংময় দৃষ্টিৰে চাব লাগিব, যে বিহংগম দৃষ্টিত চালে গম পাম যে অসমীয়া মানুহৰ বুকুৰ মাজত উমি উমি জ্বলি আছে জুইকুৰা। সকলোৱে ভাবিছিল এইবোৰতো আমাৰ কাম নহয় নহয়, আইন এখন আহিবনে নাহে, আমি নিৰ্বাচিত কৰি পঠিয়াইছোঁ, আমাৰ প্ৰতিনিধি পঠিয়াইছোঁ, তেওঁলোকে প্ৰতিবাদ কৰিব বুলি আমি আশা কৰোঁ। আমি নিজৰ বেলেগ কাম কৰি থাকোঁ, গতিকে আমি আজি যে ওলাই আহিবলগীয়া হৈছে তাতকৈ দুখৰ কথা একো হ'ব নোৱাৰে। এখন গণতান্ত্ৰিক চৰকাৰত ৰাইজ যে আজি ওলাই আহিবলগীয়া হৈছে, মই মোৰ নিজৰ কাম বনেৰি যে ইয়ালৈ আহিবলগীয়া হৈছে, ছাত্ৰ ছাত্ৰীয়ে যে নিজৰ পঢ়া শুনা বাদ দি যে ইয়াত থিয় হ'ব লগা হৈছে, ইয়াতকৈ লাজৰ কথা একো হ'ব নোৱাৰে গণতান্ত্ৰিক চৰকাৰ এখনৰ। কাৰণ এইখন মানে স্বৈৰাতান্ত্ৰিক চৰকাৰ নহয় নহয়, এখন গণতান্ত্ৰিক চৰকাৰ, এখন সংবিধানৰ অধীনত আছোঁ। সেই সংবিধানৰ যিবোৰ নীতি নিয়ম আছে, নীতি নিৰ্দেশনা মতে চৰকাৰ চলিব, চৰকাৰে আমাক শাসন কৰিব, আমি তেওঁলোকৰ হাতত শাসনৰ বাকজুৰি তুলি দিছোঁ। এইবোৰ সৰু কথা, এইবোৰ সৰু কথা, কোনে কোন প্ৰদীপ দত্ত ৰায় তেওঁ ক'বলৈ কোন হয়, কথাটো এনেকুৱাহে। এইবোৰ সৰু কথা, এইবোৰ আন্দোলন এটাক বিভিন্ন ধৰণে বহুধা বিভক্ত কৰিবলৈ কৰা অপচেষ্টা মাত্ৰ, সেইবোৰক বেছি গুৰুত্ব দিব নালাগে। আমিতো গুৰুত্ব নিদিওঁৱেই, কিন্তু গুৰুত্ব পাই যায় আজিকালি বিভিন্ন ধৰণৰ হেৰিত আছে। এইবোৰ সৰু কথা, আচল কথাটো কি, আচল কথাটো এইটোৱে নহয় জানো, যে আমাৰ ইয়াত বাংলাদেশৰ পৰা নিকটৱৰ্তী অঞ্চল হোৱাৰ কাৰণে ইয়ালৈ বহুত মানুহ আহিছিলে, এইটো NRCটো প্ৰমাণিত হৈছে, বহুত মানুহ ইয়াত আছে। গতিকে সেই মানুহখিনিক যদি 14 চনলৈকে লৈ লোৱা হয় তেনেহ'লে আমাৰ ইয়াত অসুবিধা হ'ব, চেচ হয় নহয় এইটো পিছৰ কথা, কিন্তু আমাৰ অসুবিধা হ'ব, এইটো এটা একদম সাধাৰণ কথা, সকলো মানুহে বুজি পোৱা কথা। গতিকে সেই কথাটো আমি প্ৰতিবাদ কৰিবলৈ আহিছোঁ, সেই কথাটো আমি বিচৰা নাই। আৰু যিসকলে এতিয়া ক্ষমতাৰ গাদীত আছে তেওঁলোকেওতো এইটোৱেই প্ৰতিবাদ কৰি কৰি আজি এইটো পৰ্যায়লৈ গ'ল, গতিকে তেওঁলোকে তেতিয়া যে প্ৰতিবাদ কৰিছিলে আজি সেই কথাটো ক'ত গুচি গ'ল। গতিকে এতিয়া কথাটো হ'ল সেইটো, ইয়াত দুটা দৃষ্টিকোণ আছে এই আইনখনত, মই যিমানটো বুজি পাইছোঁ, এটা হ'ল সাংবিধানিক, গতিকে সাংবিধানিক যিটো দৃষ্টিকোণ যে সংবিধানৰ মূল কাঠামোটোকে নস্যাৎ কৰা হৈছে বুলি কোৱা হৈছে, কাৰণ ধৰ্ম নিৰপেক্ষতাৰ ওপৰত আমাৰ সংবিধানৰ কথা আছে, গতিকে তাৰ প্ৰতিবাদ নিশ্চয় দেশজুৰি হ'ব। কিন্তু যে এই মানুহখিনি যে আহিব, আজি পাঞ্জাবলৈ পাকিস্তানত থকা কিছুমান পাঞ্জাবী মানুহ আহিব, তাত অসুবিধা একো নাই, হয় নহয়? ক'ৰবাত পাৰ্চী মানুহ আহিব, তাত পাৰ্চী ফেমিলি আছে, তেওঁলোকৰ নিকট মানুহ কোনোবা গুচি আহিব পাকিস্তানৰ পৰা, খুব ভাল কথা। আমাৰ ইয়াততো কথাটো ভাল লগা হোৱা নাই, হৈছে জানো? গতিকে সেইকাৰণে আমি প্ৰতিবাদ কৰিবলৈ আহিছোঁ, আৰু সেইকাৰণে প্ৰতিজন অসমীয়া মানুহে প্ৰতিবাদ কৰিব লাগে। ধন্যবাদ।